এই কামটো যে কিয় কৰে জানো নিজেও নকৰোঁ আৰু বেলেগে কৰিলে বহুত বেয়া লাগে দেই বহুত বেয়া লাগে এই কাম সোমাটো বেংকৰ ভিতৰত গাইছ এতিয়া আহিছোঁ কালি ঘটনাটো হৈছিলে কিটো হৈছিলে গম পাইছেই চ' সেইকাৰণে মানে এতিয়া বেংকলৈ গৈ আছোঁ বেংকত সুধি মেলি লওঁ যদি ATM যদি একাউণ্ট ব্লক কৰিবলগীয়া হয় ব্লক কৰি দিম চ' কি হয় নাজানো আৰু বেংকলৈ গৈহে গম পাম তো চাই থাকিব ভিডিঅ'টো আৰু কি হয় কি নহয় আপোনালোকক জনাম মই লগৰজনকো মাতি লৈছোঁ আৰু গৈ মেলি মেনেজাৰক সোধোগৈ এলাহাবাদ মানে ইণ্ডিয়ান বেংকত কি নহয় দেখাই থাকিম আপোনালোকক বহুত ভয় লাগি আছে কি হয় নাজানো আৰু বেংকৰ ভিতৰত সোমোৱাৰ আগতে চিৰিখনত এই বস্তুটো দেখিলোঁ নহয় বহুত বেয়া পাওঁ নিজেও নকৰোঁ বেলেগে কৰিলেও বহুত বেয়া পাওঁ দেখিছে নিজৰ পৰিচয় নিজেই দিছে আৰু সঁচাকৈ এইটো কৰিব নালাগে বাৰু ইমান লেতেৰাকৈ পিক পেলাই দিয়ে বহুত বেয়া কাম এইটো সোনকালে আহিলোঁ বেংকটোত সেইকাৰণে ইমান আজি মানুহ হোৱা নাই হ'ব আৰু লাহে লাহে কিন্তু ইয়াতে পূৰা ভিৰ হৈ থাকে আজি মই সোনকালে অহাৰ কাৰণে খালী পাইছোঁ আৰু 6 hours later বেংকৰ পৰা আহিলোঁ আৰু বেংকতে মানে মোৰ একাউণ্টটো ব্লক কৰি দিলে ATM চব ব্লক কৰি দিলে আৰু মোৰ একাউণ্টটো মানে হল্ডিঙত থৈছে আৰু তেওঁলোকে ৰিপৰ্টটো দিলোঁ ৰিপৰ্টটো দি মেলি চেক কৰিব তাৰপাছত আকৌ মোক সোমবাৰে মাতিছে চ' সোমবাৰে আহি মেলিহে চব সকলোখিনি কাম হ'ব এতিয়া মানে কোনো পইচা উলিয়াব নোৱাৰি গৈছে ময়ো আনকি মোৰ একাউণ্টৰ পৰা ময়ো পইচা উলিয়াব নোৱাৰোঁ গতিকে সোমবাৰে চব সকলোখিনি ঠিক কৰি দিব তাৰপাছত ডিউটিৰ পৰা আকৌ আহিব লাগিব আৰু উপায় নাই বহুত ডাঙৰ এটা ভুল কৰিলোঁ সেইকাৰণে কওঁ যিমান যি হ'লেও গুগলত যি ওলায় যি কণ্টেক্ট নাম্বাৰ আপোনালোকে কেতিয়াও কণ্টেক্ট নকৰিব লৈছোঁ ইয়াতে গছখিনিৰ পৰা ইমান ঠাণ্ডা বতাহ মাৰি আছে নহয় আৰু ঠাণ্ডাতে গৰম লাগি গৈছে যিমান ঠাণ্ডা বতাহ মাৰিলেও এতিয়া গৰম লাগি আছে খুব মানে আৰু এইটো মোৰ চেলাৰী একাউণ্ট হৈছিলে গতিকে এইটো ঠিক কৰিবই লাগিব আৰু মোৰ ভুল হ'ল যিহেতুকে সেইকাৰণে আপোনালোকে কোনো ৱেবছাইটৰ পৰা কণ্টেক্ট নাম্বাৰ লৈ কণ্টেক্ট কৰিবলৈ চেষ্টা নকৰিব লাগিলে অফলাইনে যাওক অকণমান অলপ কষ্ট হ'ব কিন্তু এনেকৈ কোনো গুগলৰ পৰা হওক যিহৰ পৰা হওক এইবিলাক ৱেবছাইটৰ পৰা কোনো নাম্বাৰ লৈ কণ্টেক্ট কৰিবলৈ কেতিয়াও চেষ্টা নকৰিব মোৰ দৰে যাতে আপোনালোকে হোৱাটো নিবিচাৰোঁ সেইখিনি আৰু এতিয়া সোমবাৰে আহি কি কৰিব লাগে তাকে কৰিম আৰু তাৰপাছত এতিয়াই আৰু আজি ডিউটিলৈ যাবলগীয়া আছে তো ডিউটিলৈ ওলাবই লাগিব 5টামান বজাত যাম চ' চাই থাকিব ভিডিঅ'টো আৰু চাই থাকক আৰু এই ভিডিঅ'টো আপোনালোকে যিমান পাৰে শ্বেয়াৰ কৰক ফেচবুকত হওক নিজৰ ইনষ্টাত হওক চবতে যিমান পাৰে শ্বেয়াৰ কৰি দিয়ক যাতে এই ভুলটো মোৰ লগত হৈছে যাতে আৰু বেলেগ কাৰো লগত এই ভুলটো হ'ব নালাগে সেইকাৰণে যিমান পাৰে ভিডিঅ'টো আপোনালোকে শ্বেয়াৰ কৰি দিয়ক জয় অসম